অখিল গগৈ কি কৰিছে কি কৰা নাই এই কথাটো গোটেই অসম ৰাইজ অৱগত। তেখেতে হস্পিটেলৰ পিছত ওলাই অহাৰ পিছত তেখেতৰ স্থিতিটো ক্লিয়াৰ কৰিবৰ কাৰণে বিজেপিৰ লগত তেখেতৰ নেক্সাছ হৈছিল এই কথাটো গোটেই অসমে জানে। যেতিয়া মহাজোঁটৰ পক্ষ আহিব লগা আছিল আমি সবে ৰিকুৱেষ্ট কৰিছিলোঁ তেতিয়া কিন্তু অহা নাই। ছেকুলাৰ ভোট বিভাজন কৰি তেখেতসকলে বিজেপিক ডাইৰেক্টলি ইনডাইৰেক্টলি সহায় কৰিছে। সেই কথাটোৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে একমাত্ৰ ৰাস্তা UDFক গালি পাৰিব লাগিব, UDFৰ লগত বিজেপিৰ নেক্সাছটো শ্ব' কৰিব লাগিব, তেতিয়াহ'লে তেখেতক আস্থাত ল'ব। কিন্তু অসমৰ ৰাইজে বুজি পাইছে তেখেত কি বস্তু, তেখেতে চিঠিটো মনত পেলালেই হৈ গ'ল, তেখেতে হস্পিটেলত কি ট্ৰেঞ্জেকশ্যন হৈছে সেইটো গম পালেই হৈ গ'ল। আমি এইবিলাক কথা খুলি কাৰণে নকওঁ। হস্পিটেলত কি কি আলোচনা কাৰ কাৰ মাজত হৈছে এইবিলাক কথা মনত পেলালেই হৈ গ'ল, সেইখিনি আমি এতিয়া এই মুহূৰ্তত নকওঁ। সেই মুহূৰ্তত আমি নকওঁ, যেতিয়া প্ৰয়োজন হ'ব আমি কৈ দিম। সকলো তথ্য আমাৰ হাতত আছে। অখিল গগৈৰ যিটো এতিয়া বৰ্তমান কথা পাতি আছে অকল বিজেপিৰ লগত নেক্সাছ তাৰ পৰা ওলাই আহিবৰ কাৰণে এটা প্ৰচেষ্টা, তাৰ বাহিৰে একো নহয়। যদি তেখেতসকলে সঁচাৰ্থত বিজেপি বিৰোধী তেতিয়াহ'লে মহাজোঁটত কিয় নাহিল, বিজেপিক ভোট ছেকুলাৰ ভোট ডিভিজন কৰি বিজেপিক সহায় কৰি দিয়া নাই জানো? এই কথাবিলাক কিন্তু অসমৰ মানুহে গম পাইছে। তেখেতে যিমানেই কওক যিমানেই টেটু ফালক মানুহে তাৰ অৰিজিনেল চৰিত্ৰ বুজি পাইছে। চিঠি নিশ্চয় মিডিয়াত দেখে জড়িত আমি দেখা পাইছোঁ। ইলেকশ্যনৰ আগত কাক ভোট দিবলৈ কাক নাই তেখেতৰ কোনো স্থিতি নাই। 2014 চনত বিজেপিক ভোট দিব লাগে বুলি কৈছে, UDFক ভোট দিব লাগে বুলি কৈছে, আজি আকৌ UDF বিৰোধী শ্ব' কৰিছে বিজেপি বিৰোধী। অৰিজিনেল পিকচাৰটো কি তেখেতৰ, পলিটিকেল ষ্টেণ্ডটো কি তেখেতসকলৰ? গোটেই জীৱন কৈবলৈ মই জিন্দগীত ৰাজনীতিত নাহোঁ, কিন্তু হস্পিটেলৰ পৰা ইলেকশ্যন খেলি জেলৰ পৰা ইলেকশ্যন খেলি কিন্তু আজি জিকিলে, ৰাজনীতিত সেই কথাবিলাক ক'ত গ'ল? সেই কথাবিলাক আমি সময় আহিলে ক'ম। তেখেতে মনত পেলাওক কেতিয়া কাৰ লগত কি আলোচনা হৈছে, কেতিয়া হস্পিটেলত বহি কোন কোন দলৰ লগত কাৰ কাৰ কি আলোচনা হৈছে, অকল অকল কংগ্ৰেছৰ লগত নহয়, অকল বিজেপিৰ লগত নহয়, আৰু কাৰ কাৰ লগত আলোচনা হৈছে, চব কথাবিলাক তেখেতে মনত পেলালে গম পাই যাব। অখিল গগৈ কি কৰিছে কি কৰা নাই এই কথাটো গোটেই অসমৰ ৰাইজ অৱগত। তেখেতে হস্পিটেলৰ পিছত ওলাই অহাৰ পিছত তেখেতৰ স্থিতিটো ক্লিয়াৰ কৰিবৰ কাৰণে বিজেপিৰ লগত তেখেতৰ নেক্সাছ হৈছিল এই কথাটো গোটেই অসমে জানে। যেতিয়া মহাজোঁটৰ পক্ষ আহিব লগা আছিল আমি সবে ৰিকুৱেষ্ট কৰিছিলোঁ তেতিয়া কিন্তু অহা নাই। ছেকুলাৰ ভোট বিভাজন কৰি তেখেতসকলে বিজেপিক ডাইৰেক্টলি ইনডাইৰেক্টলি সহায় কৰিছে। সেই কথাটোৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে একমাত্ৰ ৰাস্তা UDFক গালি পাৰিব লাগিব, UDFৰ লগত বিজেপিৰ নেক্সাছটো শ্ব' কৰিব লাগিব, তেতিয়াহ'লে তেখেতক আস্থাত ল'ব। কিন্তু অসমৰ ৰাইজে বুজি পাইছে তেখেত কি বস্তু, তেখেতে চিঠিটো মনত পেলালেই হৈ গ'ল, তেখেতে হস্পিটেলত কি ট্ৰেঞ্জেকশ্যন হৈছে সেইটো গম পালেই হৈ গ'ল। আমি এইবিলাক কথা খুলি কাৰণে নকওঁ। হস্পিটেলত কি কি আলোচনা কাৰ কাৰ মাজত হৈছে এইবিলাক কথা মনত পেলালেই হৈ গ'ল, সেইখিনি আমি এতিয়া এই মুহূৰ্তত নকওঁ। সেই মুহূৰ্তত আমি নকওঁ, যেতিয়া প্ৰয়োজন হ'ব আমি কৈ দিম। সকলো তথ্য আমাৰ হাতত আছে। অখিল গগৈৰ যিটো এতিয়া বৰ্তমান কথা পাতি আছে অকল বিজেপিৰ লগত নেক্সাছ তাৰ পৰা ওলাই আহিবৰ কাৰণে এটা প্ৰচেষ্টা, তাৰ বাহিৰে একো নহয়। যদি তেখেতসকলে সঁচাৰ্থত বিজেপি বিৰোধী তেতিয়াহ'লে মহাজোঁটত কিয় নাহিল, বিজেপিক ভোট ছেকুলাৰ ভোট ডিভিজন কৰি বিজেপিক সহায় কৰি দিয়া নাই জানো? এই কথাবিলাক কিন্তু অসমৰ মানুহে গম পাইছে। তেখেতে যিমানেই কওক যিমানেই টেটু ফালক মানুহে তাৰ অৰিজিনেল চৰিত্ৰ বুজি পাইছে। চিঠি নিশ্চয় মিডিয়াত দেখে জড়িত আমি দেখা পাইছোঁ। ইলেকশ্যনৰ আগত কাক ভোট দিবলৈ কাক নাই তেখেতৰ কোনো স্থিতি নাই। 2014 চনত বিজেপিক ভোট দিব লাগে বুলি কৈছে, UDFক ভোট দিব লাগে বুলি কৈছে, আজি আকৌ UDF বিৰোধী শ্ব' কৰিছে বিজেপি বিৰোধী। অৰিজিনেল পিকচাৰটো কি তেখেতৰ, পলিটিকেল ষ্টেণ্ডটো কি তেখেতসকলৰ? গোটেই জীৱন কৈবলৈ মই জিন্দগীত ৰাজনীতিত নাহোঁ, কিন্তু হস্পিটেলৰ পৰা ইলেকশ্যন খেলি জেলৰ পৰা ইলেকশ্যন খেলি কিন্তু আজি জিকিলে, ৰাজনীতিত সেই কথাবিলাক ক'ত গ'ল? সেই কথাবিলাক আমি সময় আহিলে ক'ম। তেখেতে মনত পেলাওক কেতিয়া কাৰ লগত কি আলোচনা হৈছে, কেতিয়া হস্পিটেলত বহি কোন কোন দলৰ লগত কাৰ কাৰ কি আলোচনা হৈছে, অকল কংগ্ৰেছৰ লগত নহয়, অকল বিজেপিৰ লগত নহয়, আৰু কাৰ কাৰ লগত আলোচনা হৈছে, চব কথাবিলাক তেখেতে মনত পেলালে গম পাই যাব।